नमस्कार সকলোকে আকৌ পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেল অসম আসামলে আজি আন এটি ধুনীয়া মই আপোনালোকৰ মাজত মেখেলা চাদৰ ভিডিঅ' এটা লৈ আহিছো আজি ডে টু দিৱালীৰ বাম্পাৰ অফাৰ সেল আজি মেখেলা চাদৰৰ ডে ওৱান মই জুৱেলাৰীৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ আৰু আপোনালোকে বহুত সহাৰি দিলে মোক সেই ভিডিঅ'টোত আশা কৰিছোঁ ঠিক তেনেদৰে এই ভিডিঅ'টোতো আপোনালোকৰ পৰা তেনেধৰণে মৰম আৰু আশীৰ্বাদ মই পাম आज बहुत धुनिया धुनिया कलेक्शन लैसो और आपनलोर मजदूर मैं विराट एफोर्डेबल प्राइस हेवी मिक्स पाटर ब्राइडल सेट लैसो ब्राइडल सेट हिसाब से यूज पड़े कि मिक्स पाट और प्राइस एक बारे कम तार दूटा कलेक्शन मोर तक एवेलेबल आसे और खूब धुनिया किसान मिक्स पाट लैसो एक बारे अनकमन और एक बारे रिजनेबल पकेट फ्रेंडलि प्राइस आहकसन बेसि देरी नक भिडिओ तो स्टार्ट कर प्रथम बार आपको विराट धुनिया एजोर कपड़ देखा ऊल्सोंजोर से विराट धुनिया ब्लैक कलर एजोर एक बारे यूनिक कम्बिनेशन कपड़ है मैं आपको देखाई दूँ आपके स्क्रीनशॉट तो लै लग प्रसेस तो आपे गमे पासे कैश ऑन डिलीवरी ऑप्शन तो एवेलेबल नहबो ब्लैक सिल्वर और गोल्डन गुणा दूटा समाने आसे और जो आपे धरना यार फोटोज मोर तक एवेलेबल थको अपने जस्ट स्क्रीनशॉट लै पे मोबाइल व्हाट्सएप कर दिले हल और यारे साइड पारिकाओ मैं अपना देखा दी एक पिंक कलर गोल्डेन गुणा और सिल्वर गुणा दूटा कलर से साइड पारिखी आसोर से कपड़ जो जैसे लटा डिजाइन एट गोल्डेन और एट सिल्वर एट गोल्डेन और एट सिल्वर तैनक कम आसल तो आज पिंक कलर और रेड कलर और सिल्वर और गुणा दूटा गोल्डेन सिल्वर गुणा और गोल्डेन गुणा दूटा गुणारे कम कर एकखन होइसे सादरखन काम तो आपनालोके साइल ऊर पर देखा दीसूँ सर सरक इने नर्मेलक बुटा थके आसे दूटा दूटा के बुटा आपनलोके स्क्रीनशॉट लै लग यारे जोरा तो आपनलोके स्क्रीनशॉट लै लग और एकखन होइसे तारे मेखेलाखन एकखन होइसे तारे मेखेलाखन मैं देखा दीसूँ एकखन होइसे तारे मेखेला स्क्रीनशॉट लै लब ये जोरा तो स्क्रीनशॉट लै लग ऊर पर देखा दीसूँ प्राइस हम 2300 2300 टका यारे प्राइस से 2300 कैश ऑन डिलीवरी ऑप्शन तो अवेलेबल नहब गूगल पे फोन पे अकाउंट ट्रांसफर करिब पारिब आरो जदि अहोमर भितरते आपनके शिपिंग तो बिचारिसे तेनहले तारे बारे एक्स्ट्रा शिपिंग तो आपनके पे करिब न लागे किन्तु जदि अहोमर बाहिर शिपिंग होय तेनहले 150 रुपीस एक्स्ट्रा आपनके मो शिपिंग तो पे करिब लागे यारे ए कपड़जोर सबतक धुनिया मानने जी अनकमन पेटर्न तो आसे यारे कन्ट्रास्ट ब्लाउज पीस तो रानी कलर हम रानी कलर हम और हेवी हम यारे ब्लाउज पीस यारे प्राइस 2300 2300 टका विराट धुनिया एजोर और अनकमन कपड़ एजोर मैं अपनालोक आगे दीबले अपने सोकाले स्क्रीनशॉट लब पीछे अपने विचार कपड़जोर लबले बड़ मन आज पाम निकी सेम पीस आको मोर तक के एवेलेबल नाथाके सबसे अपने सोकाले जो लम भाई सोकाले बुकिंग कर लब यह तार ब्लाउज पीस तो सिल्वर और गोल्डेन गुणा दूटा काम समान और एक खूब धुनिया कलर ले मैं आगो एक 2300 दाम विराट हेवी है विराट हेवी कलर तो पिस्ता कलर जी आज कलर है तारे चादर सिल्वर गुणा काम स्क्रीनशॉट तो अपने लै लग ऊर पर देखा दी बुटार काम क्या के हम स्क्रीनशॉट तो अपने लै लग आसे सिल्वर गुणा ब्लू कलर रॉयल ब्लू और पिंक कलर तीन गुणा काम करा तारे साइड पारी कटा खूब धुनिया छा साइड पारी इतने एवेलेबल आसे तारे चादर स्क्रीनशॉट लै लग जोरा तो यारे प्राइस 2300 और ये तारे मेखेला तारे मेखेला अपने स्क्रीनशॉट लै लग जोरा तो खूब धुनिया दिवाली ऑफर दिवाली बम्पर सेल आज डे टू मेखेला चादर अन्य वीडियो ये तारे मेखेला सिल्वर गुणा काम करे जिखिनि मिक्स पाट आपनालोक दिउ आपनालोके नर्मेलि सेखिनि मार्केटत बिचारि नापाबो खूब यूनिक किसान कलेक्शन आनु आरु एकेबारे रिजनेबल प्राइसत आपनालोकले आनि पेलै दिबले चेष्टा करू एटु होइसे तारे ब्लाउज पीसटु एकदम डांगरके पारि आहिब इमान मानलेके पारिटु आहिब एटु होइसे तारे डांगर ब्लाउज पीसटु स्क्रीनशॉट लै ल यारियो प्राइस होइसे
2300 টকা ইয়ারে প্রাইস হব যদি ভিতর শিপিং একবারে ফ্রি আর ক্যাশ অন ডেলিভারি অপশনটি এভেলেবল নহব মই বারে বারে আপনার জনাই আছো ক্যাশ অন ডেলিভারি অপশনটি এভেলেবল নহব গুগল পে ফোন পে অ্যাকাউন্ট ট্রান্সফার থ্রুদি আপনাদের মোক পেমেন্ট করব পারিব অনলি অ্যাকাউন্ট পেমেন্ট হব আর ডি টি ডি সি কুরিয়ার দিহে মই আপনাদের কুরিয়ার করি ডি টি ডি সি ডেলিভারি আর এইযোর ধুনিয়া কাপড়লে আগবাড়ি খুব ধুনিয়া এইযোর কাপড় আর এইযোর কাপড়লে আগবাড়ি কালারটি খুব ইউনিক আর খুব ধুনিয়া চকলেট বুলিও নহয় কফিও নহয় একচুয়ালি তার মিডিল ব্রিক কালারটাও নহয় একেবারে মিডিল কালারত খুব ধুনিয়া কাপড় এইযোর আছে ইয়ার প্রাইসটি হয়েছে 2200 2200 টাকা ইয়ারে প্রাইস হব 2200 টাকা যেহেতু এটা বিয়া চলি আছে বিয়ার সিজনও আহিছে আর কিনা কিনি উৎসব আমার আহিয়ে আছে দিওয়ালিটি পিঁধিব পারিব এইযোর হচ্ছে সিলভার আর গোল্ডেন গুণা সমানে কাম করা আছে এইযোর হচ্ছে খুব ধুনিয়া কাপড় আর প্যাটার্নটি একেবারে ইউনিক প্যাটার্নটি দেখিছেনে আপনাদের প্যাটার্ন কালার কম্বিনেশন একেবারে ইউনিক হয় ওসরপরা দেখাই দিছো সিলভার গুণা গোটে কাপড়যোর কাম করা আছে এইটু হয়েছে আঁচলের কামটো আপনাদের স্ক্রিনশট লৈ লো রয়্যাল ব্লু কালার ইয়াতে সরু সরু কাম করা আছে আর এখিনি হয়েছে তার সাইড পারি এখিনি হয়েছে তার সাইড পারি ছটা সাইড পারি ইয়াতে এভেলেবল আছে ব্লাউজ পিসটুও হেভিয়ে হয়ে যাব হাতখন হেভি থাকব ইয়ারে প্রাইস হয়েছে 2200 টাকা 2200 আপনাদের সোনকালে স্ক্রিনশট লৈ লো দেরি নকরব সোনকালে স্ক্রিনশট লৈ পেলে হোয়াটসঅ্যাপ করব হোয়াটসঅ্যাপ নাম্বারটি ইতিমধ্যে আপনাদের বহুতরে তাত আছে আর লগতে থাম্বনেলটো মেনশন করে দিয়া হয়েছে এখন হয়েছে মেখেলাখন এখন হয়েছে মেখেলাখন খুব ধুনিয়া কাপড়যোর খুব ধুনিয়া আর কালার প্যাটার্নটিও খুব ধুনিয়া হয় খুব ধুনিয়া একটা কালার প্যাটার্ন আপনাদের মাজত আনিছো এটি হব ব্লাউজ পিসটি ব্লাউজ পিসটি সিলভার আর গোল্ডেন গুণা দুটাতে সমানে কাম করা আছে এটি হয়েছে ব্লাউজ পিস আপনাদের স্ক্রিনশট লৈ লো এই যোড়াটি স্ক্রিনশট লৈ লো ইয়ারে প্রাইস হব 2200 মানে 2200 টাকা 2200 2200 টাকা মই আপনাদের খুব ধুনিয়া যোড়া একটা দিয়ে আছো আর এইযোর 2200 টাকাত মই আপনাদের দেখাবলে ওলাইছো মিক্স পাটর কালেকশন কন্ট্রাস্ট হয় কাপড়যোর কন্ট্রাস্টত হব 2200 টাকা মিক্স পাটর কালেকশন কন্ট্রাস্টত আছে সিলভার আর গোল্ডেন গুণা দুটা সমানে আপনাদের স্ক্রিনশট লব আর কালেকশন আনি আছো ডেইলি আপডেট করো দেখিছেনে ইমান ধুনিয়া ইয়েলোটো দেখিছে ব্রঞ্জ ইয়েলো এইটো ব্রঞ্জ ইয়েলো ইয়াতে গুণা আর মানে সিলভার গুণাটো গোল্ডেন আর সিলভার দুটা সমানই আছে ব্রঞ্জ ইয়েলো কালারত হয় আর এইটো হচ্ছে তার আসলের কামটো আচলের কামটো দেখিছেনে আপনাদের খুব ধুনিয়া এইযোর কাপড় এইকেইটা হচ্ছে তার সাইড পারিকেইটা ছটা সাইড পারি ইয়াতে এভেলেবল আছে ছটা সাইড পারি এভেলেবল আছে এইযোর কাপড় আপনাদের স্ক্রিনশট লৈ লো খুব ধুনিয়া এইযোর কাপড় আপনাদের স্ক্রিনশট লৈ লো কাপড়যোর চাবলে স্ক্রিনশট লৈ লো ইয়ারে প্রাইস হব 2200 আর ইয়ারে যখন মেখেলা আর ব্লাউজ পিসটো আছে ব্লাউজ পিসটো হব এনে ধরনের কন্ট্রাস্টত আর গোল্ডেন আর সিলভার দুটা গুণারে কাম করা আছে স্ক্রিনশট লৈ লব আর এখন হয়েছে তার মেখেলা এখন হচ্ছে তার মেখেলা কালার কম্বিনেশনটি খুব ধুনিয়া আর খুব ইউনিক একটা কালার কম্বিনেশন এখন হচ্ছে এখন হচ্ছে মেখেলা ওপরে দেখাই দিছো এখন মেখেলা এই সকলখিনি আজি যেখানে কালেকশন মই আপনাদের দেখাইছো সকলখিনি পিওরলি হ্যান্ডমেড হয় পিওরলি হ্যান্ডমেড কালেকশন মই আপনাদের দেখাইছো সকলখিনি পিওরলি হ্যান্ডমেড সেইভাবে আপনাদের নিশ্চিন্ত থাকি পেলায় আপনাদের বুকিং করব পিওরলি হ্যান্ডমেড যোড়া মই আপনাদের দেখাইছো আর মই যেখানে হ্যান্ডমেড থাকে মই সেইখানে আপনাদের আগতে হ্যান্ডমেড বলে কই দিই আর যেখানে পাওয়ার লুম থাকে সেইখানে মই আগতে আপনাদের পাওয়ার লুম বলে কই দিই কিন্তু পাওয়ার লুমত সেই হ্যান্ডমেডর পারফেকশনটি কেউ না থাকে তো হ্যান্ডমেড যোড়া সকলখিনি আপনাদের আজি বহুত ধুনিয়া ধুনিয়া কিছু কালেকশন দেখাইছো আর এইযোর মই আপনাদের দিয়ে আছো ইয়েলো কালার ইয়ারে বিরাট ধুনিয়া প্যাটার্নটি খুব ধুনিয়া আর ইয়ারে প্রাইস হয়েছে 2400 2400 টাকা
ইয়ারে প্রাইস হবো 2400। আপনাদের শেষলক ভিডিওটা চাই থাকুক, মূর তাত আজ পিওর পাটর কালেকশন আছে, সিল্ক মার্ক পিওর পাট, সিল্ক মার্ক বিচারি আসলে বহুতে, সিল্ক মার্ক কন্ট্রাস্ট পিওর পাট আছে আর ব্রাইডাল হেভি মিক্স পাট আছে মূর তাত আজ। এই সব 2400 বিরাট ধুনিয়া মাস্টার্ড ইয়েলো কালার, একবারে ব্রাইট ইয়েলো, ব্রাইট ইয়েলো বহুতে ভাল পায়। প্যাটার্ন তো দেখিছেনে, প্যাটার্ন তো একবারে ইউনিক, একবারে ইউনিক প্যাটার্ন, এই ব্রাইট ইয়েলোত হয় কালার, তো ব্রাইট ইয়েলো। এইটা হচ্ছে তার সাইড পাড়িকিটা, সাইড পাড়িকিটা ছটা সাইড পাড়ি ফুললি এভেলেবল আছে। এখন হচ্ছে সাদরখন, সাদরখনের প্যাটার্ন তো আপনাদের দেখিছেনে, প্রাইস হবো 2400, 2400 আপনাদের স্ক্রিনশট লই লো এই জোড়া, 2400। আর লগতে ব্লাউজ পিস তো হেভি আছে, ব্লাউজ পিস তো ফুললি হেভি, এই ব্লাউজ পিস গোল্ডেন গুণার কাম করা আছে, ব্লাউজ পিস তো ফুললি হেভি। আর এখন হয়েছে মেখেলাখন, এখন হয়েছে মেখেলাখন, মানে আপনার মেখেলাখন দেখাই দিও আপনার, এখন হয়েছে মেখেলা। মিক্স পাট বহুতে বিচারিছিল, পুরোনা মিক্স পাট ভিডিওর পর আপনাদের হয়তো নাপাবো পারে, কিন্তু নিউ কালেকশনব আপনাদের ডেইলি চাই থাকিব, চ্যানেলটা সাবস্ক্রাইব করে থাকবো যাতে নতুন নতুন কালেকশন আপনাদের লগে লগে পাই থাকে। আর এই এই হয়েছে ইয়াতে গুণা আছে, গোল্ডেন গুণা, রেড এন্ড রয়্যাল ব্লু, সেই কারণে রয়্যাল ব্লু থাকার বাবে কাপড়টোর আরো বেশি ধুনিয়াকে ফুটি উঠছে, মানে এই কালার, এই অরিজিনাল কালার, কেতবা ক্যামেরায় ধরব নয়, আগ পিস করলে কালারটা চেঞ্জ হয়ে যায়, কিন্তু এই হয়েছে অরিজিনাল কালার কাপড়জোর। ব্লাউজ পিস তো আপনার দেখালো, খুব ধুনিয়া এটা ব্লাউজ পিস, আর আপনার আর দেখাই থাকিম কালেকশন, ভিডিওটি চাই থাকিব আগলেকে। তারপর নেক্সট মানে আপনার দেখাব ওলাইছো, মানে যেহেতু আপনার ভিডিওটার স্টার্টিংতে কইছিল যে মই আপনার আজি আনিছো মিক্স পাট হেভি ব্রাইডাল চূড়া, হেভি ব্রাইডাল হয় এইব, হেভি ব্রাইডাল চূড়া, এই বটল গ্রিন কালার, আর এইটা হয়েছে ছটা সাইড পাড়ি, হেভি ব্রাইডাল হয়, এইটা হয়েছে ছটা সাইড পাড়ি হেভি ব্রাইডাল চূড়া, এই বিয়াটো আপনাদেরকে ইউজ করব পারিব, বটল গ্রিন কালার, খুব ধুনিয়া কালারটো। আর এই ওসরপরা ইয়ারে প্রাইস হবো 4500 অনলি, 4500 টাকা মিক্স পাটর, একবারে হেভি ব্রাইডাল সেট, মই ব্লাউজ পিস মেখেলা সকলখিনি দেখাই দিম, জাস্ট আপনার প্যাটার্নটা এবার দেখাই দিছো, বুকুত এনেকে গেরো প্যাটার্ন থাকিব, এই 4500 টাকা, 4500, বটল গ্রিন কালারত হয় কাপড়জো, বটল গ্রিন বহুতে বিচারে, হ্যাঁ বটল গ্রিন কালারত হয়, আর এই ইয়ারে সাইড পাড়িকিটা স্ক্রিনশট লো, 4500, 4500 টাকা, 4500 টাকা, হেভি মিক্স পাট ব্রাইডাল, মিক্স পাট ব্রাইডাল হেভি, পিঙ্ক কালার আর ব্লু কালারের বুটাত কাম করা আছে, এনেকে লতা ডিজাইন দিয়া আছে, তারপর আকো এনেকে সরু সরুকে বুটা দিয়া আছে, হেভি ফুল হেভি মিক্স পাট ব্রাইডাল হয়, ফুল হেভি। আর ইয়ারে এই হব ব্লাউজ পিস, বিরাট ডাঙর হয় পাড়িটা, 4500 হব ইয়ারে প্রাইস, আর এখন হব মেখেলা, দেরি নকরিব, সোনকালে স্ক্রিনশট লো পেলে বুকিং করবলে চেষ্টা করিব, এখন হয়েছে মেখেলা, আর অল্প উপরলে আছে, এয়া আর অল্প উপরলে আছে মিক্স পাট হেভি ব্রাইডাল, মিক্স পাটর বিরাট ধুনিয়া হেভি ব্রাইডাল জোড়া এটা মই আপনার দেখাইছো, যিজু মিক্স পাট হয় আমি মিক্স পাট বলে কই দিও, আর যিজু পিওর পাট হয় আমি পিওর পাট বলে কই দিও, আর সিল্ক মার্ক বিচারি আছে সেইভাবে আজ সিল্ক মার্ক করাই আনিছো, বাকি আগলেও করাই আনি থাকি, সিল্ক মার্ক করাতে অকমান সময় লাগে, তো সেইভাবে আজ সিল্ক মার্ক করাই পেলে আনিছো, সিল্ক মার্কটাও আপনাদের পাব পাটর কাপড়জোড়ার লগ, স্ক্রিনশট লই লছে নিশ্চয় কি বটল গ্রিন কালার কাপড়জোড়ার, আর এটা কালার আছে খুব ধুনিয়া পিঁয়াজি কালারের নিচিনাকে, খুব ধুনিয়া হয় কালারটো, এটু মিক্স পাটর হেভি ব্রাইডাল জোড়া, এইটোর হয়েছে 4800 টাকা, 4800, সিলভার আর গোল্ডেন গুণা দুটা সমানে থাকলে প্রাইসটা অকন বেশি হয়ে যায়, সেইভাবে ইয়ারে প্রাইসটা হয়েছে 4800, কালারটো দেখিছিলে অল্প ল্যাভেন্ডার টাইপ হয়, মানে ভালেখিনিয়ে ল্যাভেন্ডার টাইপ, আর এনেকে গুণার কাম করা আছে,
মিক্স পাটৰ হেভি ব্ৰাইডেল জোৰা আচলৰ কামটো চাওক লেভেণ্ডাৰ কালাৰৰ বুটা আছে ৰয়েল ব্লু কালাৰৰ বুটা আছে খুব ধুনীয়া এযোৰ কাপোৰ এনেকৈ বহুত গেৰ' পেটাৰ্ণত আছে আৰু গুণাৰ কাম কৰা আছে গেৰ' পেটাৰ্ণ দি একেবাৰে গুণাৰ কাম কৰা আছে খুব ধুনীয়া আৰু যিখিনি চাইড পাৰি আছে চাইড পাৰিখিনিও মই আপোনালোকক দেখুৱাই দিছোঁ এবাৰ চাইড পাৰিটো দেখুৱাই দিম এইকেইটা ছটা চাইড পাৰি এভেইলেবল 4,800 টকাত খুব ধুনীয়া এযোৰ কাপোৰীয়া দেখিছেনে ফুল্লি হেণ্ডমেড 4,800 টকাত খুব ধুনীয়া এযোৰ কাপোৰ এয়া স্ক্ৰীনশ্বট লৈ লওক চিলভাৰ আৰু গোল্ডেন গুণা দুয়োটা সমানে কাম কৰা আছে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এনেকৈ বুকুত আছে পুৰা ডাঙৰকৈ লতা পেটাৰ আৰু ইয়াত আছে এনেকৈ বৰফি ডিজাইনত আৰু আচলৰ হৈছে এইখিনি কাম একেবাৰে গোটেই কাপোৰযোৰে বেলেগ গোটেই কাপোৰযোৰ বেলেগ কাম কৰা আছে এইযোৰ হ'ব 4,800 টকা 4,800 ইয়াৰে ব্লাউজ পিচ আৰু হেৰিখন মই আপোনালোকক দেখুৱাই দিছোঁ ব্লাউজ পিচ আৰু মেখেলাখন মই আপোনালোকক দেখুৱাই দিওঁ ব্লাউজ পিচটোও ফুল্লি হেভি হয় এইটো ফুল্লি হেভি ব্লাউজ পিচ ইয়াৰে খুব ধুনীয়া লেভেণ্ডাৰ পিংকিছ টাইপৰ হয় ছেটটো তাৰপিছত এইখন হ'ব মেখেলাখন মেখেলাখন চাই লওক ভালেমান ওপৰলৈকে আছে আৰু পিছফালেও এইখিনি ৰৈ গ'ল ভালেমান ওপৰলৈকে মানে একদম আঁঠুৰ ওপৰলৈকে যাব খুব ধুনীয়া 4,800 টকাৰ এযোৰ খুব ধুনীয়া কাপোৰ আপোনালোকে নিশ্চিন্ত মনে বুকিং কৰক নিশ্চিন্ত মনে বুকিং কৰক আৰু খুব ভাল পাব আপোনালোকে এইখিনি কালেকশ্যন আজি মিক্স পাটৰ কোৱালিটিটো খুবেই ধুনীয়া আৰু এতিয়া খুব এটা কমন ট্ৰেণ্ড এটা চলি আছে এযোৰ কাপোৰৰ কণ্ট্ৰাষ্ট কালাৰ কণ্ট্ৰাষ্ট হয় চাদৰখন হোৱাইটত হয় নহ'লে ক্ৰীমত হয় আৰু মেখেলাখন ধৰক নানানটা কালাৰত হয় কিন্তু আজি প্ৰথমবাৰৰ বাবে মিক্স পাটৰ মই কালাৰটো আপোনালোকক দেখুৱাই দিওঁ এইটো দেখিছেনে এশ কালাৰত হয় চাদৰখন হৈছে এশ কালাৰত খুব ধুনীয়া চাদৰখন হৈছে এশ কালাৰত এইখিনিত হেৰি নাথাকে চাইড পাৰিটো এভেইলেবল নাথাকে চাদৰখন এশ কালাৰত চাইড পাৰিটো এভেইলেবল নাথাকে চাইড পাৰিটো আপোনালোকে নাপাব এইটো হৈছে এশ কালাৰত পেটাৰ্ণটো দেখিছেনে চাইড পাৰিটো কিয় নাথাকে সেইটো মই আপোনালোকক কৈ দিওঁ যিহেতু এইটো শেষলৈকে এনেকৈ ডিজাইনখিনি থাকে সেইবাবে ইয়াতে চাইড পাৰিখিনি দিয়া নহয় এইটো দেখিছে খুব ধুনীয়া এটা পেটাৰ্ণ খুব ধুনীয়া এশ কালাৰত হয় চিলভাৰী এশ কালাৰ আৰু যিটো মেখেলা আছে মেখেলা এণ্ড ব্লাউজ পিচটো কণ্ট্ৰাষ্টত হৈ যাব ইয়াৰে প্ৰাইচ হৈছে 2,050 টকা 2,050 এইখন হৈছে মেখেলা আৰু ব্লাউজ পিচটো সেই একে কালাৰতে 2,050 টকা পেটাৰ্ণটো তেনেকুৱা মেখেলাখনৰে এনেকুৱা টাইপে যিটো পেটাৰ্ণ চাদৰখনত আছে তাৰমানে এইযোৰ হ'ব এইখন এইযোৰ হ'ব কাপোৰটো আৰু কণ্ট্ৰাষ্টত হ'ব ব্লাউজ পিচটো একেবাৰে কণ্ট্ৰাষ্টত হ'ব ইয়াৰে প্ৰাইচ হৈছে 2,050 টকা ঠিক সেইটো পেটাৰ্ণতে ছেইম পেটাৰ্ণৰ কালাৰটো বেলেগ আছে এইটো হৈছে কালাৰটো এইখন হৈছে চাদৰখন আপোনালোকক জাষ্ট এনেই দেখুৱাইছোঁ এবাৰ ছেইম পেটাৰ্ণ হ'ব আগৰযোৰৰ দৰে এইখন হৈছে কালাৰটো অকণমান চাৰ্ফ কালাৰ নিচিনা আৰু মেখেলা আৰু ব্লাউজ পিচটো হ'ব ৰয়েল ব্লু কালাৰ এইটো পেটাৰ্ণত আৰু এটা আছে ইয়াৰেও প্ৰাইচ হৈছে 2,050 টকা আপোনালোকে স্ক্ৰীনশ্বট লৈ লওক ইয়াতেও চাইড পাৰিটো এভেইলেবল নহয় খুব ধুনীয়া খুব ধুনীয়া এনেই হ'লে এইখিনি আপোনালোকে দেখিছে এনেকুৱা নকওঁ যে একদম ইউনিক আনকমন কালেকশ্যন আনিছোঁ এইখিনি আপোনালোকে দেখিছে কিন্তু কথাটো হৈছে যে ইয়াৰে চাদৰখন হৈছে হোৱাইট কালাৰৰ আৰু কণ্ট্ৰাষ্ট বিপি আৰু কণ্ট্ৰাষ্ট মেখেলাটো থাকে কিন্তু চাদৰখন থাকে হোৱাইট কালাৰ ইয়াতে মই আপোনালোকক আনকমন কালাৰ এটা দেখুৱাইছোঁ এইটো অৰ্ডাৰ কৰি পেলাই অনা হৈছে আনকমন কালাৰ এটা দেখুৱাইছোঁ চাদৰখন হৈছে চিলভাৰী ব্লু খুব ধুনীয়া খুব গৰ্জিয়াছ আৰু খুব ষ্টেণ্ডাৰ্ড কালাৰ এটা এতিয়া মই যিযোৰ কাপোৰ পিন্ধি আহিছোঁ আপোনালোকে চাগে চিয়'ৰ মোক ৰিকুৱেষ্ট কৰিব যে বা এইযোৰ কাপোৰ পাম নেকি ঠিক লাষ্ট টাইম যিখিনি কাপোৰ পিন্ধি আহিছোঁ মই এতিয়ালৈকে মিক্স পাটেই হওক বা পিঅ' পাটেই হওক আপোনালোকৰ মাজলৈ আপোনালোকে খুব ৰিকুৱেষ্ট কৰে তাৰে কালেকশ্যনখিনি এনেকুৱা পাম নেকি ঠিক তেনেকুৱা ধৰণতে অলপমান বেলেগ পেটাৰ্ণত যিহেতু একে হ'লে ইউনিফৰ্ম নিচিনা হৈ যাব অকণমান বেলেগ পেটাৰ্ণত আপোনালোকৰ মাজলৈ খুব ধুনীয়া মই কালেকশ্যন এটা লৈ আনিছোঁ তাৰে ব্লাউজ পিচটো মোৰ নিচিনাকৈ ব্ৰকেড হয় চাদৰখন যে একেবাৰে উকা মই যেনেকৈ চাদৰখন দেখুৱাই দিওঁ এবাৰ তথাপিও
এনেকুৱা এডভাৰটাইজ কৰাৰ নিচিনাহে হৈছে কিন্তু তথাপিও আপোনালোকে বুজি পাই যাব চাইড পাৰিটো যে থাকে বহুত ডাঙৰকৈ থাকে আৰু মই যিটো দহি কৰাইছোঁ মোৰ দহিখিনি খুব ধুনীয়া এনেকৈ ডাঙৰকৈ দহি কৰোৱা আছে আৰু মই যিটো কালাৰৰ মিনা আছে সেইটো কালাৰৰ মই দহি কৰাইছোঁ কাপোৰযোৰত এইটো আপোনালোকে স্ক্ৰীনশ্বট যিটো মই দেখুৱাম সেইটো আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব পেটাৰ্ণটো মই আপোনালোকক বুজাই দিছোঁ গোটেই এনেকৈ হেৰিটো পূৰা হেৰি হৈ থাকে আপোনাৰ গোটেই হেৰি কি কয় উকা আছে খালি ব্লাউজ পিচটো হেভি থাকে সেইবাবে কাপোৰযোৰৰ শ্ব'টো অলপ বেলেগ হৈছে আৰু দহিটো আপোনালোকে এনেকৈ হেভি হেভি দহি সূতা দি কৰাই ল'ব আৰু ধুনীয়া লাগিব কাপোৰযোৰ ত' মই কাপোৰযোৰলৈ আগবাঢ়িছোঁ খুব ধুনীয়া ৰেড কালাৰ এইযোৰো ৰেড কালাৰত মই আপোনালোকক দেখুৱাওঁ একেবাৰে পেটাৰ্ণ একদম ইউনিক পেটাৰ্ণ এইযোৰ ৰেড কালাৰ মই আপোনালোকক দেখুৱাওঁ এইযোৰৰ ষ্টাইল অৱশ্যে মোতকৈ বেছি ধুনীয়া এইটো তাৰমানে গোটেই হেৰিখন উকা থাকিব আচ্ছা বডিটো উকা থাকিব সেইকেইটা হ'ব আচল আচলটো চাইড পাৰিকেইটা লগাই ল'লে কাপোৰযোৰ খুব ধুনীয়া লাগিব ৰেড কালাৰ মই যিটো ৰেড পিন্ধি আছোঁ সেইটো ৰেড কালাৰতে হয় আৰু এইটো হ'ব তাৰে যিখিনি কাম কৰা আছে হেণ্ড ৱোভেন হয় খুব ধুনীয়া এযোৰ কাপোৰ মেখেলাখন এনেকুৱাই হ'ব যিটো মেখেলা নৰ্মেল যিটো মেখেলা থাকে ইয়াৰে প্ৰাইচো একেবাৰে ৰিজনেবল ইয়াৰে প্ৰাইচ আছে অনলি 1900 টকা 1900 তাৰপিছত এইখন হৈছে মেখেলাখন এইখন মেখেলা ঠিক আছে আৰু যিটো ব্লাউজ পিচ আছে ব্লাউজ পিচটো ফুল্লি প্ৰুফ ইয়াৰে প্ৰাইচ হ'ব 1900 টকা আপোনালোকেও এনেকৈ নীলা আৰু সেউজীয়া ৰঙৰ এনেকৈ দহি সূতা দহি আপোনালোকে কৰাই ল'ব পাৰে ইনকেছ যদি আপোনালোকক মই এনেকৈ চেম টু চেম দহি কৰি দিব লাগে এইযোৰ ৰেড কালাৰ কাপোৰত তেনেহ'লে আপোনালোকে মোক এক্সট্ৰা 300 পে' কৰিব লাগিব তাৰ বাবে মই আপোনাক এক্সট্ৰা ৰেডি টু ৱেৰ কৰি দিম কাপোৰযোৰ এনেকৈ ফুল্লি ব্ৰকেড হ'ব ফুল ব্ৰকেড এইটো ব্লাউজ পিচ হয় তাৰে এইটো হৈছে তাৰে ব্লাউজ পিচ ফুল্লি ব্ৰকেড ইয়াৰে প্ৰাইচ হৈছে 1900 1900 টকা 1900 টকা এইযোৰ কাপোৰৰ দাম খুব ধুনীয়া সেইবাবে যিহেতু আপোনালোকক মই ডেছক্ৰিপশ্যনটো যদি এনেকৈ নিদিয়া হয় আপোনালোকে বুজি নাপালে হয় কিন্তু কাপোৰযোৰৰ বিউটিটো খুব ধুনীয়া হয় খুব ধুনীয়া মানে বিউটিটো খুব ধুনীয়া ত' এনেকুৱাকৈ আপোনালোকে হেভিকৈ ব্লাউজটো চিলাই ল'ব আৰু উকা চাদৰখন উকা থাকিব তেতিয়া কথা নাই ভিডিঅ'ৰ একেবাৰে শেষলৈ আহি পাইছোঁ একেবাৰে শেষত আপোনালোকক প্ৰথমত যেনেকৈ মই কৈ লৈছিলোঁ যে মই আপোনালোকৰ বাবে আজি পিয়ৰপাটৰ কালেকশ্যন আনিছোঁ চিল্ক মাৰ্কত তাৰে এযোৰ আনকমন একেবাৰে আনকমন ডিজাইন আৰু আনকমন কালাৰত মই চিল্ক মাৰ্ক পিয়ৰপাট এযোৰ আপোনালোকক দেখুৱাম আজি যিখন চাদৰ হৈছে সেইখন হৈছে পেৰট গ্ৰীণ কালাৰত পেৰট গ্ৰীণ কালাৰত খুব ধুনীয়া ডেজলিং কৰা হয় খুব ধুনীয়া মানে গৰ্জিয়াছ ডেজলিং কৰি থাকে কালাৰটো একদম শ্বাইনি এইখন হ'ব চাদৰখন মানে ৰ'ব নোৱাৰিব ইমান ধুনীয়া আৰু এইটো হৈছে তাৰে চাইড পাৰিকেইটা খুব ধুনীয়া চাইড পাৰি এইটো হৈছে চাদৰ চাদৰখন দেখিছেনে ইমান ধুনীয়া চাদৰখন এইখন হৈছে চাদৰ চাদৰখন খুব ধুনীয়া পিংক কালাৰ আৰু গোল্ডেন কালাৰ দুটা কাম কৰা আছে কালাৰটো চাব ইমান ধুনীয়া ডেজলিং কৰিছে কালাৰটো প্লাছ ইয়াৰে লগত মই আপোনালোকক দি আছোঁ এইটো ব্লাউজ পিচ ইয়াৰে হেভি ব্লাউজ পিচ হয় মানে হাতখন বহুত হেৰিলে থাকিব কালাৰটো হৈছে পাৰ্পলিছ টাইপৰ মানে কণ্ট্ৰাষ্ট এইখন মেখেলা ইয়াৰে খুব ধুনীয়া ওচৰৰ পৰা পেটাৰ্ণটো দেখুৱাই দিওঁ গ্ৰীণ কালাৰত কাম কৰা আছে এইখন মেখেলা এইখন হ'ব ব্লাউজ মানে কণ্ট্ৰাষ্ট ছেটটো মই আপোনালোকক দেখুৱাই দিওঁ এইখন হ'ব মেখেলা এইখন হ'ব ব্লাউজ আৰু এইখন হ'ব চাদৰ মানে কণ্ট্ৰাষ্ট কণ্ট্ৰাষ্টত বহুত পিয়ৰপাট বিচাৰিছিল সেয়ে এযোৰ চিল্ক মাৰ্ক হৈ ৰেডি হৈ আহিছে এযোৰ আপোনালোকে ল'ব পাৰিব অনলি 7500 7500 টকা চিল্ক মাৰ্কটো আপোনালোকক মই দেখুৱাই দিওঁ ইয়াৰে কাপোৰযোৰৰ লগত আপোনালোকে এইটো চিল্ক মাৰ্ক পাব চিল্ক মাৰ্কটো প্ৰিপেয়াৰ কৰোঁতে অকণমান সময় লাগে যিহেতু এইখিনি লেব টেষ্টিঙত যায় সেইবাবে আপোনালোকে এইযোৰ ল'ব পাৰিব 7500 অনলি অনলি 7500 টকা কণ্ট্ৰাষ্টত খুব ধুনীয়া এটা কালাৰ এনেকুৱা নহয় যে অকল ইয়াংখিনিয়ে পিন্ধিব পাৰিব এজেণ্টখিনিয়ে পিন্ধিব নোৱাৰে তেনেকুৱা নহয় আৰু যে হেল্ডি মানুহে পিন্ধিব পাৰিব কমপ্লেকশ্যনটো অকণ ডাৰ্ক হ'লে পিন্ধিব নোৱাৰে তেনেকুৱা নহয় সকলোৰে বাবে সমানে এনেকুৱা কালাৰ চাই আনো যাতে সকলোৱে পিন্ধিব পাৰে মোৰ কালেকশ্যনখিনি
তো আজি বহুত ভাল লাগিল আপোনালোকক বহুত দিনৰ মূৰত আকৌ মই মেখেলা চাদৰৰ ভিডিঅ' এটা লৈ আহিলোঁ আৰু আৰু আগলৈও আনি থাকিম এনেকৈ পিয়'ৰ পাটৰ যদি মই আজি ৰেচপন্সটো ভাল পাওঁ এইটো আগে পিছে ৰেচপন্সখিনি ভালেই পাইছোঁ আপোনালোকৰ পৰা যদি আজি চিল্কমাৰ্ট পিয়'ৰ পাটৰ মই ৰেচপন্সটো ভাল পাওঁ তেনেহ'লে মই আগন্তুক দিনবোৰতো পিয়'ৰ পাট খুব ধুনীয়া ধুনীয়া কালেকশ্যন কিছুমান আপোনালোকৰ মাজলৈ লৈ আহিম এতিয়া যিহেতু বিয়াৰ ছিজন পৰিছে আৰু আগে পিছে বহুত বিয়া আছে এইকেইদিনত আপোনালোকে ল'বলৈ পাৰিব আৰু ক'বলৈ নাপাহৰোঁ এই কাপোৰযোৰৰ লগত আপোনালোকে খুব ধুনীয়া মিক্স পাটৰ উকা যোৰা এটা আপোনালোকে আমাৰ ফালৰ পৰা গিফ্ট হিচাপে পাব একেবাৰে বিনামূলীয়া সেইটো আপোনালোকে আমাক পে'মেণ্ট কৰিব নালাগে খালি কাপোৰযোৰৰ পে'মেণ্টটো কৰিলে হ'ল 7500 ইনক্লুডিং চিল্কমাৰ্ক আৰু চিল্কমাৰ্ক কৰোঁতে অকণমান খৰচ হৈ যায় আমাৰ আৰু শ্বিপিংটো আমি সেইটো হিচাপত নলওঁ শ্বিপিংটো বাৰু এক্সট্ৰা আপোনালোকে শ্বিপিং কৰিব নালাগে কিন্তু কেছ অন ডেলিভাৰী অপশ্যনটো এভেইলেবল নহ'ব বৰ্তমান আমাৰ তৰফৰ পৰা আৰু আপোনালোকে একাউণ্ট পে'মেণ্ট কৰিয়েই আপোনালোকে ল'ব লাগিব DTDC থ্ৰু দি পেলাই আমি কুৰিয়াৰ কৰোঁ আৰু পোষ্টেল যদি আপোনালোকক কৰিব লাগে তেনেহ'লে 100 rupees এটা এক্সট্ৰা চাৰ্জ হ'ব স্পীড পোষ্টৰ কাৰণে যিহেতু নৰ্মেল পোষ্ট মই নকৰোঁ নৰ্মেল পোষ্ট কৰিলে ট্ৰেকিঙৰ বহুত অসুবিধা হয় স্পীড পোষ্ট কৰিলে প্ৰাইচটোও বাঢ়ি যায় আৰু ট্ৰেকিংটো সেই হিচাপে পোৱা যায় ইনকেছ যদি কিবা মিছয়ুজ হয় পাৰ্চেল বা কিবা খেলি মেলি হয় তেতিয়া পোষ্টৰ যোগেদি সেই ট্ৰেকিংটোৰ যোগেদি পেলাই আমি ট্ৰেক কৰি চাব পাৰোঁ ভিডিঅ'টো আজি বহুতে বেছি দীঘল হৈ গ'ল কিন্তু নাই ভাবিছোঁ যে ধুনীয়া ধুনীয়া কালেকশ্যনখিনি দেখুৱালোঁ আকৌ অহাবাৰ যিটো নেক্সট ভিডিঅ' লৈ আহিম সেইটো দিৱালী চেল Day 3 হ'ব আৰু সেইটো হ'ব খুব ধুনীয়া জুৱেলাৰী কালেকশ্যন তো আশা কৰিছোঁ আপোনালোকে আজি ভিডিঅ'টো আগৰ ভিডিঅ'কেইটাৰ দৰেই মৰম আৰু কমেণ্ট দিব লাইক কৰিব যিসকলে নতুন আজি মোৰ ভিডিঅ'টো চাইছে তেখেতসকললৈ ৰিকুৱেষ্ট কৰিছোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ফ্ৰেণ্ডছ ফেমিলিৰ মাজত শ্বেয়াৰ কৰি দিব ভিডিঅ'টো লাইক কৰিব নাপাহৰিব আৰু কমেণ্টত জনাব আজি ভিডিঅ'টো চাই পেলাই কেনেকুৱা পালে যিসকলে অলৰেডি মোৰ চেনেলটো লাইক কৰি থৈছে তেখেতসকললৈ বহুত বহুত ধন্যবাদ মোৰ চেনেলটো আপোনালোকে ইমান মৰম আৰু আশীৰ্বাদ দিছে আগন্তুক দিনবোৰতো যাতে আপোনালোকে তেনেকৈ আশীৰ্বাদ দি থাকে আৰু আপোনালোকে ফ্ৰেণ্ডছ এণ্ড ফেমিলিৰ মাজত শ্বেয়াৰ কৰিব নাপাহৰিব পুনৰবাৰ আকৌ নতুন এটা ভিডিঅ' ল'বলৈ আপোনালোকৰ মাজত উপস্থিত হ'মহি আজিৰ বাবে ইমানতে সামৰিছোঁ নমস্কাৰ।